গাইজ গুড মৰ্ণিং মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম। আজি আমাৰ ফালে বৰষুণ দিছে, বাহিৰত একদম ধুনীয়া কিনকিনীয়া বৰষুণ, বতৰো ভাল। সেইকাৰণে হাজবেণ্ডক ক'লোঁ ব'লা বজাৰৰ পৰা কিবা এটা লৈ আহোঁ। দুইজন ওলাই গৈ বৰ ধুনীয়া এটা মাছ লৈ আহিলোঁ। মাছটো বনামেই যেতিয়া, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগত ইয়াৰ ৰেচিপিটো শ্বেয়াৰ কৰোঁ। ব'লক তেতিয়াহ'লে ৰেচিপিটোৰ ফালে আগবাঢ়োঁ। দাঙি দিয়া। পিছটো চক ইয়াতকে সৰু কৰিম নে ডাঙৰ কৰিম? ঠিক আছে। ঘৰৰ ওচৰৰে বজাৰখনলৈ গৈ এইটো খৰিয়া মাছ ল'লোঁ। একদম তাজা ফ্ৰেছ মাছ। নৰ্মেলি মানুহজনে বেয়া মাছ নোখোৱাই, সেইকাৰণে পৰাপক্ষত তেওঁৰ পৰাই মাছ লওঁ। ভালদৰে মাছখিনি ধুই ল'লোঁ। তাতে নিমখ আৰু হালধি দি খুব ভালদৰে সানি 10 পৰা 15 মিনিট সময় এনেদৰে ৰাখি থ'ম। তাৰপিছত এতিয়া গেছত কেৰাহীখন উঠাই লওঁ আৰু তাতে সৰিয়হৰ তেল দিম। মাছ যিমান লাগে সিমান সেই অনুসৰি তেল দি লৈছোঁ। তেলত অকণমান নিমখ দিম আৰু নিমখখিনি ভালদৰে মিক্স হোৱাত মই এপিচ এপিচ কৰি মাছকেইটা এতিয়া ফ্ৰাই কৰি ল'ম। মাছকেইটা ফ্ৰাই হ'বলৈ দি অকণমান আদা, কেইফুটামান নহৰু। আজি মাছখিনি আচলতে পিঁয়াজৰ পেষ্টেৰে বনাম, সেইকাৰণে অকণমান বেছিকৈ পিঁয়াজ লৈছোঁ আৰু এটা জলকীয়া। পিঁয়াজখিনি মিক্সিত পিচি ল'ম। ধুনীয়াকৈ ফাইন পেষ্ট এটা বনাই ল'লোঁ আৰু এতিয়া মাছখিনি ফ্ৰাই হৈ গ'ল। মাছখিনি ওলাই লওঁ। একদম কি ধুনীয়া কালাৰ, মচমচীয়া মাছখিনি হৈছে। একদম ফ্ৰাই খাবলৈও ভালেই হ'ব এনেকুৱা মাছ। বছ একদম তেল ফুটি ফুটি আছে, তাজা তাজা খৰিয়া মাছ। এতিয়া জোলখনলৈ আগবাঢ়োঁ। থাকি যোৱা তেলখিনিতে আধা চামুচ পাঁচফোৰণ দি লৈছোঁ। পাঁচফোৰণখিনিৰ কালাৰ সলনি হোৱাৰ পিছত পিচি লোৱা পিঁয়াজখিনি, হেতাখন যথেষ্ট ডাঙৰ সেইকাৰণে পিঁয়াজ কম দেখিছে, কিন্তু ইয়াত 3টা পিঁয়াজৰ পেষ্ট খুব ভালদৰে তেলৰ লগত মিক্স কৰি ল'ম। পিঁয়াজ আৰু পাঁচফোৰণ। মাছৰ টেঙা নাখাওঁ, অকল কালাৰৰ কাৰণে আমি যিহেতু জলকীয়া পাউডাৰ ব্যৱহাৰ নকৰোঁ। 2টা সৰু চাইজৰ বিলাহী, আদা টুকুৰ, জলকীয়াটো আৰু এইকেইটা নহৰু, এইখিনিও ধুনীয়াকৈ পিচি ল'লোঁ। এতিয়া পিঁয়াজখিনি একদম ভালদৰে ভজা হৈছেই, পিঁয়াজে তেল এৰিবলৈ প্ৰায় ধৰিছেই। ইয়াতে দি দিলোঁ হালধি আৰু দিম অকণমান জিৰা পাউডাৰ। বেলেগ মছলা একো ব্যৱহাৰ নকৰোঁ। যিহেতু মছলাখিনি মই শুকানে ব্যৱহাৰ কৰিছোঁ, সেইকাৰণে ইয়াতে এতিয়া মই অকণমান পানী দি দিম। পিঁয়াজখিনি ভালদৰে ভজা হৈয়ে গৈছে, মছলাখিনি লাগি নধৰিবৰ কাৰণে মই সামান্য পানী দিলোঁ আৰু পানীখিনি শুহি যোৱালৈকে মই এইখিনি পুনৰ ভালদৰে ভাজিম। দেখিছেনে পানীখিনি প্ৰায় নাইকিয়া হৈছেই, তেল বিৰিঙিব লৈছে। এতিয়া ইয়াতে মই নিমখ দি দিলোঁ। নিমখ দি পুনৰ ভালদৰে ভাজিম, মানে লৰাই লৰাই নিমখখিনি মিক্স হোৱাকৈ ভাজি ল'ম। আৰু এইখিনি এনেদৰে তেল এৰি অহালৈকে ভাজিলোঁ আৰু এতিয়া ইয়াত বিলাহী, জলকীয়া, নহৰু পেষ্টখিনি দি ভালদৰে পুনৰ ভাজি ল'ম। ধুনীয়াকৈ মিক্স কৰি লৈছোঁ আৰু এইখিনিও মই পুনৰ তেল এৰালৈকে ভাজিম। 5-6 মিনিটমান কম জুইত ভাজিলেই মছলাখিনিৰ পৰা তেল এৰা আৰম্ভ হৈয়ে যায়। পুনৰ মই ভাজি ল'ম। তেল এৰিব ধৰিছে, কিন্তু মই আৰু অকণমান ভাজিম, কিয়নো মছলাখিনি ভালদৰে ভজা হ'লেহে জোলখনৰ সোৱাদটো ভাল হয়। দেখিছেনে একদম ভজা হৈছে আৰু ধুনীয়াকৈ চবফালৰ পৰা তেল ওলাই আহিছে। এতিয়া ইয়াত মই প্ৰথমে এগিলাচ পানী দিছোঁ। চাই লওঁ যদি জোলখন ডাঠ নিচিনা হয়। ডাঠ নিচিনাই হৈছে। ইয়াত মই আৰু অলপ পানী এড কৰিব পাৰিম। আৰু প্ৰায় আধা গিলাচমান পানী মই এনেকৈ দি দিছোঁ। এতিয়া এইখিনি খুব ভালদৰে কম জুইত উতলি থাকিব দিম।
ধুনীয়া গোন্ধ, ধুনীয়া কালাৰেৰে ভোকে লাগি গৈছে মোৰ বনাই থাকোঁতে। অৱশ্যে সময়ো হ'ল 1:30 বাজিলেই। 1:30 বজাত মোৰ ভাত বনাই হোৱা নাই। একদম ধুনীয়া এটা কালাৰ আহিছে, খুব ধুনীয়া গোন্ধ। এতিয়া এইখিনি পুনৰ মই এনেকৈ উতলি থাকিব দিম। তৰকাৰীবিলাক যেতিয়া উতলে তেতিয়া মোৰ আইতালৈ খুব মনত পৰে। আমি সৰু থাকোঁতে আমাক জুইৰ ওচৰত বহাই আইতাই যেতিয়া তৰকাৰী বনায়, যিকোনো তৰকাৰী, তেতিয়া বক বক চাউণ্ড কৰি খুব ধুনীয়াকৈ উতলে। জোলখন অকণমান ডাঠ হৈ অহাৰ লগে লগে ফ্ৰাই কৰি থোৱা মাছখিনি খুব সাৱধানে ধুনীয়াকৈ এটা এটা কৰি দি দিম। মই আচলতে 5টা পিচ মাছ ফ্ৰাই কৰি লৈছিলোঁ। এইটো হৈছে লাষ্টৰ পিচটো। ধুনীয়াকৈ দি মাছখিনি যাতে গ্ৰেভিটোত ভালকৈ ডুব যায়, তাৰ প্ৰতি লক্ষ্য ৰাখি মই অকণমান চেষ্টা কৰিছোঁ মাছখিনি ডুব যোৱাবলৈ। অকণমান লৰাই দিছোঁ আৰু এতিয়া কম জুইত প্ৰায় 10 পৰা 15 মিনিট পুনৰ হ'বলৈ দিম। এই জোলখন আচলতে 25 মিনিট আধা ঘণ্টা সময় দৰকাৰ হয়, তেতিয়া মাছৰ গ্ৰেভিটো খুব টেষ্টি আহে। কিন্তু মই জোলখন পৰাপক্ষত কম জুইতে বনাওঁ। একদম বক বককৈ উতলি মোৰ মাছৰ জোলখন প্ৰায় হ'ব হৈছে আৰু। দুৰ্ভাগ্যবশতঃ আজি মোৰ ঘৰত ধনিয়া নাই। ধনিয়া থকা হ'লে মই ইয়াত দি দিয়া হ'লে খাবলৈ খুব ভাল লাগিলে হয়। আপোনালোকে আছে যদি ইউজ কৰিব পাৰিব। হৈ গ'ল মোৰ মাছৰ জোল, একদম ধুনীয়া কালাৰেৰে। কিমান কম বস্তুৰে কিমান কম সময়ত এখন খুব টেষ্টি মাছৰ জোল ৰেষ্টুৰেণ্ট নিচিনা বনাব পাৰি। আমি নৰ্মেলি এনেকৈ বনাই বনাই খাওঁ, সেইকাৰণে ভাবিলোঁ আপোনালোকৰ লগতো এই ৰেচিপিটো শ্বেয়াৰ কৰোঁ। একদম ধুনীয়া গ্ৰেভিটো ধুনীয়া হৈছে আৰু একদম মাছটো ভাল কাৰণে জোলখন ফাটি একদম ওপৰত তেল বিৰিঙি গৈছে। কি ধুনীয়া গ্ৰেভি। এতিয়া ধুনীয়াকৈ ছাৰ্ভিং বল এটাত সজাই লওঁ। একদম ধুনীয়াকৈ গৰম গৰম মাছৰ জোল ধুনীয়াকৈ সজাই ল'লোঁ আৰু অকণমান ধনিয়া জলকীয়াৰে গাৰ্নিচিং কৰিব পৰা হ'লে ভাল আছিল। যিহেতু জ্বলা দিছোঁৱেই, আৰু জ্বলা দিয়াৰ খাবলৈ অকণমান দিগদাৰ পাম। আৰু ধনিয়া যিহেতু নাই, আপোনালোকে জলকীয়া আৰু ধনিয়া দুয়োটাই ব্যৱহাৰ কৰিব পাৰিব। তেতিয়াহ'লে দুপৰীয়াৰ ভাতকেইটা সজাই লওঁ। আজি বহুত ঘৰৰ কাম ওলাল, সেইকাৰণে বৰ বিধে বিধে বনোৱা নগ'ল। জহা চাউলৰ ভাতকেইটা আৰু এয়া হৈছে মাছৰ গ্ৰেভি। বহুতেতো মছালা ফিছ বুলি ক'ব, বাট পাউডাৰ মছলা খুব কমেই ব্যৱহাৰ কৰিছোঁ। কিন্তু বাকী চব কেঁচা মছলা যেনে পিঁয়াজ, আদা, নহৰু এইখিনি ব্যৱহাৰ কৰাৰ কাৰণে এইটো একদম খুব ধুনীয়া এটা মছালা ফিছ এটা হৈছে আমাৰ অসমীয়া ষ্টাইলত। আই হোপ মোৰ ভিডিঅ'টো আপোনালোকৰ কামত আহিব। যি এনেদৰে বনাই চিতল মাছ বা খৰিয়া মাছ এনেকৈ খোৱা নাই, তেওঁলোকে এবাৰ ট্ৰাই কৰিব পাৰিব। আৰু মোৰ ভিডিঅ'বোৰক ইমান মৰম দিয়াৰ বাবে থেংক ইউ ছ' মাছ। আৰু এটা ভিডিঅ'লৈ আহি আছোঁ।